আমাৰ যোৱা দুদিনত দুটা ডেভেলপমেণ্ট আছিলে। এটা হ'ল চেন্নাইৰ এগমোৰৰ পৰা এখন কৃষক শ্ৰমিক এক্সপ্ৰেছ আহিছিল গোলাঘাটলৈকে। আহি পোৱাৰ লগে লগে আমি তেওঁলোকৰ চেম্পল লওঁ আৰু তেওঁলোকক আমি বিভিন্ন কোৱাৰেণ্টাইন চেণ্টাৰলৈকে পঠাই দিওঁ। পিছত যোৱা দুদিনত আমি দেখা পাইছোঁ যে সেইখন ৰেলত অহা প্ৰায় 120জনতকৈ ওপৰৰ ব্যক্তি পজিটিভ হৈছে একেখন ৰেলৰে। ঠিক সেইদৰে আৰু এখন চেন্নাইৰ পৰা ট্ৰেইন আহিছিল, গুৱাহাটীত যাত্ৰীসকল নমাৰ পিছত আমি বাছেদি তেওঁলোকক ধেমাজিলৈ পঠাই দিছিলোঁ। সেই বাছখনৰ পৰাও প্ৰায় 25গৰাকীৰ লোকৰ গালৈকে সংক্ৰমিত হৈছে ক'ভিড। এতিয়া যিদিনাখন তেওঁলোক নিগেটিভ হ'ব সিদিনাখনৰ আমি ডেটটো বেক কেলকুলেশ্যন কৰি গম পাম যে ৰেলত হ'ল নে এগমোৰতে হৈ আছিলে নে আমাৰ আন কোনোবা সময়ত তেওঁলোকৰ গাত এই ৰোগটো সংক্ৰমিত হ'ল। কিন্তু যেতিয়ালৈকে তেওঁলোক নিগেটিভ নহয় সেই ডেটটো আমি গম নাপাওঁ তেতিয়ালৈকে আমি ক'ব নোৱাৰিম যে তেওঁলোকৰ সংক্ৰমণ ক'ৰ পৰা হৈছিলে। গতিকে এই দুটা ঘটনা আমাৰ নলেজত আছে আৰু এই দুটা ঘটনা আমি বিস্তৃতভাৱে চাই আছোঁ। কটন আৰু ডিব্ৰুগড় গুৱাহাটী বিশ্ববিদ্যালয় আদি হোষ্টেল আমি ল'ব বিচৰা নাই, বৰঞ্চ আমি বিচাৰিছোঁ যে যিমান সোনকালে পাৰোঁ আমি শ্ৰেণী আৰম্ভ কৰিব লাগে। কিন্তু কেতিয়াবা পৰিৱেশ পৰিস্থিতি হাতৰ বাহিৰত ওলাই যায়। আজি ৰাতিয়ে যদি ধৰক 800 মানুহ গুৱাহাটীত নামি দিলে, আমাৰ হোটেলটো ইমান নাই, তেনেকুৱা অৱস্থাত আমি কলেজ হোষ্টেল বিচাৰিব যাব লাগে। বৰ্তমান আমি গুৱাহাটীৰ ব্যক্তিগত স্কুলসমূহৰ হোষ্টেলবিলাকে আমি লৈ আছোঁ, চৰকাৰী হোষ্টেল আমি লোৱা নাই কাৰণ তাত টয়লেট ব্লকৰো বহুত বেছি সুবিধা নাই। কিন্তু পৰিৱেশ আৰু পৰিস্থিতি যদি হাতৰ বাহিৰত গুচি যায় তেতিয়াহ'লে আমাৰ অৱস্থা যি ধৰণে দেখোঁ আমি সেইটোৱে কৰিব লাগিব। মই ভাবোঁ যে 10ৰ পৰা 15 জুনলৈকে অসমৰ বাহিৰৰ পৰা মানুহ আহি থাকিব। লাহে লাহে 10 বা 15 জুনৰ পৰা অসমৰ বাহিৰৰ পৰা অহা মানুহৰ সংখ্যা কমি যাব আৰম্ভ কৰিব। গতিকে আৰু 20টা দিন আমি যদি ধৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে সামাজিক সংক্ৰমণৰ পৰা আমি অসমখনক বচাব পাৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ হোষ্টেল আদি যদি আমি বাধ্যত পৰিও ল'ব লাগে এইটো বেয়া পাব নালাগে, কাৰণ যদি কিবা কাৰণত সামাজিক সংক্ৰমণ হয় তেতিয়াহ'লে আমাৰ দেউতা মা বয়োজ্যেষ্ঠ নাগৰিকসকলৰ বিপদ হ'ব। গতিকে আমি গোটেই কথাবোৰ চিন্তা কৰিয়ে সিদ্ধান্ত ল'ম, কিন্তু আমি নোৱাৰাত পৰি যদি কিবা সিদ্ধান্ত ল'ব লাগে সেইটো কাৰণে যাতে আমাক কোনেও বেয়া নাপায় সেইটো আমি অনুৰোধ কৰিম। আনকি IIT-ৰ দৰে প্ৰতিষ্ঠানেও তেওঁলোকৰ গেষ্ট হাউচ হোষ্টেল আদি আমাক এৰি দিছে এই ব্যৱহাৰ কৰাৰ কাৰণে। তেজপুৰ বিশ্ববিদ্যালয়েও সহযোগিতা আগবঢ়াইছে। কাছাৰত হোটেল নাই, গতিকে কাছাৰত এতিয়া অসম বিশ্ববিদ্যালয় বা NIT কাছাৰত হয়তো বাধ্যত পৰিলে জিলা উপায়ুক্ত যাবলগীয়া হ'ব পাৰে, তাত বেয়া পাব নালাগে। কিন্তু গুৱাহাটীত আমাৰ হাতত হোটেল আছে, হয়তো গুৱাহাটীত আমি বহুত সোনকালে যাব নালাগিব পাৰে। গতিকে এই ধৰণে পৰিৱেশৰ লগত সকলোৱে মিলা মিছা কৰিব লাগিব আৰু সকলোৱে প্ৰচেষ্টা কৰিব লাগিব। আমাৰ কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলে 2-3টা কথা বুজি পাব লাগে যে কোৱাৰেণ্টাইন আৰু ফ্লাড ৰিলিফ কেম্পৰ মাজত ডিফাৰেঞ্চ আছে। প্ৰতিবাদ কৰক ব্যক্তিগতভাৱে, কিন্তু যদি সামাজিক প্ৰতিবাদ কৰিব ৰাস্তাত ওলাই আহে তাৰমানে তেওঁলোক লগ লাগি গ'ল, ইজনে সিজনৰ গাত হাত দিলে, ইজনে সিজনৰ মুখৰ ওচৰত গ'ল, এতিয়া এওঁলোকক 7 দিন হ'লেও আমি যাব দিব নোৱাৰিম। আজি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত 400 মানুহ আছিল, তেওঁলোক বিভিন্ন জেগাত জামাতৰ কামত গৈছিলে, ঘূৰি আহিলে 2জন ব্যক্তিক তাতে আমি পজিটিভ পালোঁ, 2জন ব্যক্তিক আগবঢ়াই থ'ব ওলাই আহিলে 100 ব্যক্তি। এতিয়াতো সেই 2জন ব্যক্তিৰ গাত সকলোৰে লাগি গ'ল, আমি 1 মিটাৰ দূৰে দূৰে যে বিচনা পাৰিছিলোঁ সেইটোতো নামানা হৈ গ'ল। তাৰ ফলত এতিয়া আমি তেওঁলোকক অনিচ্ছা স্বত্বেও চৰকাৰৰ খৰচ বাঢ়িলে কিন্তু এতিয়া তেওঁলোকক আমি 14 দিনৰ পৰা 28 দিন ৰাখিব লাগিব, যে তাৰ পৰা আমি এতিয়া কাকো ওলাই যাব দিব নোৱাৰোঁ, কাৰণ যিমানে টেষ্ট কৰিম হয়তো পাব পাৰোঁ, কাৰণ তেওঁলোকে সামাজিক ডিষ্টেন্স মানি চলা নাই।
ঠিক সেইধৰণে সৰু সজাই এক্সটেনশ্যন ওৱানতো একে ঘটনা হৈ আছে। 200 মানুহক আমি ৰিলিজ কৰিব পৰা নাই, তেওঁলোকে ভিতৰত সামাজিক ডিষ্টেন্স নামানে, হজাই পঢ়া ব্যক্তি তেওঁলোকে নিজৰ ভিতৰতে। আমিতো সবতে আমাৰ CCTV লগোৱা আছে, আমি দেখা পাওঁ য'ত মহিলা আছে তাত নাই, কিন্তু কৰিডৰবিলাকত আমাৰ CCTV লগোৱা থাকে। গোটেইবিলাক মানুহ ওলাই আহে, সামাজিক ডিষ্টেন্স নামানে, আৰু নামানিলে আমি কোৱাৰেণ্টাইনৰ পৰা তেওঁলোকক 14 দিন, 28 দিন, 30 দিন, 45 দিন আমি ৰাখি গৈ থাকিব লাগিব। এতিয়ালৈকে মই ভাবোঁ যে অসমলৈকে আহিব বুলি ৰেজিষ্টাৰ কৰিছিল 2 লাখ মানুহে, 1 লাখ মানুহ আহি গ'ল, আৰু 1 লাখ মানুহ অহাৰ ৰাস্তাত আছে, কিন্তু সংখ্যাটো লাহে লাহে কমি যাব, কাৰণ বাহিৰত উদ্যোগ আদি খুলিছে আৰু অসমত আহিও কোৱাৰেণ্টাইন আদি কৰিবলগীয়া হৈছে। গতিকে মই ভাবোঁ যে আৰু আমি 10 জুনলৈকে আমাৰ এই অৱস্থাটো থাকিব। আৰু বহুতে এটা কথা আৰু এটা আপোনালোকৰ স্পষ্টীকৰণৰ কাৰণে কৈ দিছোঁ, কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পজিটিভ হ'লে বহুত মানুহে কয় এইটো কোৱাৰেণ্টাইন চেণ্টাৰত হৈ গ'ল। চেম্পুলবিলাক আমি কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা নলওঁ, আগতে লওঁ। কোৱাৰেণ্টাইন চেণ্টাৰত কি হৈছে কি হোৱা নাই সেইটো আমি নাচাওঁৱেই, কাৰণ তেওঁলোকক আমি এটা সময় নোহোৱালৈকে ওলাই যাব নিদিওঁ। এই চেম্পুলবিলাক কোৱাৰেণ্টাইন চেণ্টাৰত সোমোৱাৰ 10 ঘণ্টা আগত, গতিকে যিমান পজিটিভ হৈছে তাৰ কোৱাৰেণ্টাইনৰ ভিতৰৰ পৰা কোনো পজিটিভ নহয়, এই 593 বাহিৰৰ পৰা পজিটিভ, তাৰমানে হয় নিজৰ স্থানতে পজিটিভ হৈ আহিছে নহ'লে ৰাস্তাত পজিটিভ হৈছে। ভিতৰত পজিটিভ দেখিলেতো হোটেলৰ ৰুমে ৰুমে থাকে আমি উলিয়াই দিওঁ, কিন্তু কোনোবা এটা জেগাত যদি পজিটিভ হয় কোৱাৰেণ্টাইন চেণ্টাৰত, আমি যদি স্ক্ৰীণত দেখা পাওঁ যে এওঁলোকে মিলা মিছা কৰি আছে, তেতিয়াতো তেওঁলোকক আমি ওলাবই নিদিওঁ 28 দিন নোহোৱালৈকে। সেইকাৰণে এই দুটা বস্তুৰ পাৰ্থক্য আছে, আমি যে লিখি দিওঁ যে 2টা সৰু সজাই কোৱাৰেণ্টাইনৰ পৰা পালোঁ, আমি একচুৱেলি হোটেলৰ নামবিলাক লুকাবৰ কাৰণেহে আমি এইটো কৰোঁ, কাৰণ নহ'লে এটা এনেই মানুহবিলাকৰ হুলস্থুল হ'ব গোটেই গুৱাহাটীখনৰ ওচৰে পাঁজৰে। যিহেতু সৰু সজাত ৰেজিষ্ট্ৰেশ্যন হৈছে সেইকাৰণে সেই নামটো আমি উল্লেখ কৰোঁ। চব তেওঁলোকৰ ৰেগুলাৰ টেষ্ট, PPE কিট, 7 দিনৰ মূৰত তেওঁলোকক কোৱাৰেণ্টাইনত যোৱা, যেনেকৈ মেডিকেলৰ ক্ষেত্ৰত আমি প্ৰিকশ্যন লওঁ, 7 দিন কাম কৰিলে 7 দিন তেওঁলোক ৰেষ্টত যাব লাগিব, নতুন ডিউটিত অহাৰ আগতে তেওঁলোকে টেষ্ট কৰিব লাগিব, PPE কিট পিন্ধিব লাগিব, এটা ৰুমৰ পৰা এটা ৰুমলৈকে যাব নোৱাৰিব, হোটেলত CCTV থাকে, কোনো বয় ওপৰত নাযায়, দৰজাৰ মুখত খোৱাটো দি থৈ আহে, তাৰপিছত তলৰ পৰা ৰিচেপশ্যনৰ পৰা ফোন কৰি দিয়ে যে আপোনাৰ ৰুমৰ সন্মুখত খোৱা আছে, গতিকে তাৎছত নাহে মানুহ। অসমৰ বাহিৰত যোৱা তথ্যখিনিও আমাৰ লগত আছে, মই অহা কালি বা পৰহি আপোনালোকক যদি প্ৰয়োজন আছে মোৰ প্ৰেছ কনফাৰেন্সত মই দি দিম, সেইখিনি তথ্যও আছে। 1 জুনৰ পৰা কিমান দূৰ হয় আমি নাজানো, কিন্তু ক্লাছ 10 আৰু 12ৰ কাৰণে আমি স্কুলবিলাক খুলি দিয়াৰ এটা মনত আঁচনি বনাই ৰাখিছোঁ যে ক্লাছ আজিৰ পৰা আমি, আপোনালোকে এইটো ভাল পাব যে আজিৰ পৰা ক্লাছ 12ৰ বিনামূলীয়া কিতাপো বিতৰণ আৰম্ভ হৈ গ'ল, আৰু বহুত ইমান বিপদৰ মাজতো আজি বিনামূলীয়া কিতাপ বিতৰণ হৈ গ'ল। আমি চেষ্টা কৰিম যে 1 জুনৰ পৰা নহ'লেও 15 জুনৰ পৰা ক্লাছ 10 আৰু 12ৰ ক্লাছ খুলি দিয়া, সেইটো কথাৰ কাৰণে ভাৰত চৰকাৰৰ কি নিৰ্দেশ আহে আমি চাই আছোঁ, কিন্তু নিৰ্দেশ যিধৰণে আহক আমি পঢ়ি চোৱাৰ পিছত শিক্ষাৰ্থীসকলৰ স্বাভাৱিক জীৱন ঘূৰাই অনাৰ বাবে আমি আপ্ৰাণ প্ৰচেষ্টা কৰিম। আমাৰ মানে মোটামুটি আমি এটা হিচাপ কৰি লৈছোঁ যে ক্লাছ 12ৰ ষ্টুডেণ্টবিলাক ক'ত আছে, যদি হেণ্ডিকৰ ছোৱালী শিৱসাগৰত আছে শিৱসাগৰতে যাতে ক্লাছ কৰিব পাৰে, হেণ্ডিকত আহিব নালাগে, তেনেকুৱা আমাৰ অলৰেডি প্লেনিং বনোৱা হৈ গৈছে, যিকোনো মুহূৰ্ততে এই ঘোষণাটো হ'ব পাৰে যে আজি যদি কোনোবা ছোৱালী কটনত পঢ়ে নগাঁৱত আছে তেওঁ নগাঁও কলেজতে ক্লাছ কৰিব, কটনত আহিব নালাগে, তেনেকুৱা ব্লু প্ৰিণ্ট এখন ক্লাছ 12 আৰু 10ৰ কাৰণে আমি প্ৰস্তুত কৰি থৈ দিছোঁ, যিকোনো মুহূৰ্ততে এইটো ঘোষণা হ'ব।